মানে লেচেৰা মাজিটো আৰু জিকা কৰিম আৰু সেই গেপবোৰ পালেহে গছজোপা এইবোৰ সব মোৰ ওখ ওখ ভেটি বনাই থোৱা আছে গছজোপাকটো ডাইৰেক্ট আমি খুৱাই দিব নোৱাৰো মাটিয়েহে গছজোপাক খুৱাব জৈৱিক সাৰ বহুত লাহে লাহে কাম কৰে আমি যেনেকৈ ৰান্ধনিক শাক পাচলি চাউল তেল নিমখ যি আছে সব দি ৰ'ব লাগে পিছত যদি দিওঁ ই খাৰ হৈ যাব পাৰে সাৰ নহয় খাৰ হৈ যাব পুলি মৰাৰো ইচ্ছু নাথাকে আৰু ইয়াত যেতিয়াই পুলিটো দিম ই লহপহকৈ বাঢ়ি আহিব আগতে মই ভাবিছিলোঁ অকল ভাল সচৰ গুটি বা ভাল সচৰ পুলি লগালে খেতি বহুত ধুনীয়া হয় বুলি কিন্তু সেইটো মোৰ ভুল আছিল অকল গুটি বা পুলিয়ে নহয় আমি সমানে মাটিটো গুৰুত্ব দিব লাগিব কাৰণ যদি মাটিটো ভালকৈ আমি প্ৰিপেয়াৰ নকৰোঁ তেতিয়া আমি যিমানে ভাল গুটি বা পুলি নলগাওঁ কিয় তাৰ পৰা আমি ভাল ৰিজাল্ট কেতিয়াও নাপাওঁ আৰু মই কি ধৰণে মোৰ মাটিটো তৈয়াৰ কৰোঁ তাৰে 3টা ষ্টেপ আজি ভিডিঅ'টোত মই আপোনাক দেখুৱাম আৰু আপুনিও যদি এইটো ফ'ল' কৰে তেতিয়া নিশ্চয় বহুত ভাল ৰিজাল্ট পাব 1 নম্বৰ ষ্টেপটো হ'ল আমি মাটিটো কিমান দহলৈ হাল বাব লাগিব বা কোৰ মাৰিব লাগিব আৰু সেইটো নিৰ্ভৰ কৰিব কি খেতি কৰিম এতিয়া মই ইয়াত দাংবডি কৰিম মানে লেচেৰা মাজিটো আৰু জিকা কৰিম সেইকেইটা কৰিবলৈ হ'লে বেছি দহৰ প্ৰয়োজন নাই ইয়াত আপুনি 6ৰ পৰা 8 ইঞ্চিমান কৰি দিলে হৈ যাব মানে হালটো বালে বা কোৰ মাৰিলে হৈ যাব আৰু যদি গাজৰ মূলা তেনেকুৱা জাতীয় খেতি কৰোঁ তেতিয়া 1 ফুটমান দ কোৰ মাৰিব লাগিব মানে মাটিটো হাল বাই ল'ব লাগিব তাৰপিছতে মাটিটো কিমান মিহি কৰিব সেইটোও জানিব লাগিব আমি মাটিটো মাত্ৰ তাক ঢিলাহে কৰিব লাগে লুজ কৰিব লাগে এনেকুৱা নহয় তাক পাউডাৰ বনাব নালাগে এতিয়া মই ইয়াত কোৰ মাৰিছোঁ কিন্তু মাটিটো একেবাৰে ধূলি কৰি দিয়া নাই এইবোৰ প্ৰায় অলপ ডাঙৰ ডাঙৰকৈ চপৰাই ৰাখি থৈছোঁ একেবাৰে গুৰি কৰি দিয়া নাই অলপ ডাঙৰ সাইজত ৰাখিব চপৰা হৈ থাকিব দিব বহুত ডাঙৰ নহয় মই যেনেকৈ দেখুৱালোঁ তেনেকুৱা সাইজৰ তেতিয়া কি হ'ব ইয়াত মাটিৰ ভিতৰত গেপ থাকিব আৰু সেই গেপবোৰ পালেহে আপোনাৰ যিটো খেতি কৰিছে তাৰ গছজোপাৰ শিপাবোৰ বাঢ়িবলৈ সুবিধা হ'ব লগতে হাৱা বতাহ সোমাব আৰু অতিমাত্ৰা বৰষুণ দিলে বৰষুণৰ পানীটো ওলাই যাবলৈ সুবিধা হ'ব আৰু বেছি বৰষুণ দি থাকিলে কি হয় ইয়াত পানী জমা হয় আমাৰ শাক পুলিবোৰ মৰি যোৱা চান্স বহুত থাকে সেইটো কাৰণে মই কি কৈছোঁ ওখ ওখ ভেটি বনাই দিছোঁ এইবোৰ সব মোৰ ওখ ওখ ভেটি বনাই থোৱা আছে তেতিয়া যিমান বৰষুণ দিলেও মোৰ সোনকালে পানীটো ওলাই গুচি যাব আৰু মোৰ শাক পাচলিও মৰা চান্স একেবাৰে নাথাকে গতিকে সেইটো আপুনিও কৰিব পাৰে যদি সুবিধা হয় এনেকৈ ভেটি বনাই ল'ব ওখ ওখ তেতিয়া মানে শাক পুলিও বাচি থাকিব যিমানে বৰষুণ নিদিয়ক তাৰপিছত 2 নম্বৰতে আহিলে সাৰ দিয়াটো গছজোপাকটো ডাইৰেক্ট আমি খুৱাই দিব নোৱাৰোঁ মাটিয়েহে গছজোপাক খুৱাব গতিকে মাটিক আমি ভালকৈ খাদ্য দিব লাগিব যাতে মাটিয়ে ভাল ধৰণে গছজোপাক খাদ্য দিব পাৰে খাদ্যটো যোগান ধৰিব পাৰে এতিয়া সাৰ বুলি কওঁতে প্ৰধান সাৰ 3টা নাইট্ৰজেন ফছফৰাছ আৰু পটাছিয়াম এতিয়া নাইট্ৰজেনৰ কাৰণে মই ইয়াত গৰু গোবৰ দিছোঁ আৰু আপুনি যদি পাৰে গৰু গোবৰ দিব আৰু যদি গৰু গোবৰ লগতে ছাগলী গোবৰ থাকে মানে ছাগলী গু সেইটো আৰু ভাল সেইটোত নাইট্ৰজেনৰ বহুত নাইট্ৰজেন পোৱা যায় তাৰপিছতে মই ফছফৰাছৰ কাৰণে ইয়াত দিছোঁ কেঁচু সাৰ আৰু ব্ৰইলাৰ ভুচিও আছে সেইকেইটা দিব পাৰে ফছফৰাছৰ কাৰণে আৰু পটাছিয়ামৰ কাৰণে ফুটছাই দি দিলে হৈ গ'ল মই ফুটছাই ইয়াত দি দিছোঁ পটাছিয়ামৰ কাৰণে সেইটোও পাই যাব আৰু তাৰপিছত ইয়াত অলপ অলপ কোৰ মাৰি দিব বেছি নেমাৰিলেও হ'ব অলপকৈ অলপ মিক্সিং কৰি দিব সামান্য পৰিমাণে সাৰ দিয়াটো কমপ্লিট অকল সাৰ দি দিলে নহ'ব ইয়াৰ পিছত আৰু এটা ষ্টেপ আছে সেইটোও কৰিব লাগিব আৰু 3 নম্বৰ ষ্টেপটো হৈ গ'ল মালচিং আমি অকল হাল বোৱাৰ পিছত সাৰ জাবৰ গোবৰ দিলে নহ'ব তাৰ ওপৰত আমি সদায় মনত ৰাখিব মালচিং কৰিবই লাগিব এনেধৰণে মই নৰা দি দিছোঁ যিটো ধান কাটি হৈ গ'ল পথাৰত নৰা আছিলে নৰা দি দিছোঁ আপুনি নৰা দিব পাৰে বা গছ গছনিৰ পাত চাত যিবিলাক শুকান পাত জাবৰ যিবিলাক থাকে সেইবোৰে হ'লেও ঢাকি থৈ দিব এতিয়াহে মেইন প্ৰচেছিংটো হ'ব ভাল ফল পাবলৈ শস্যৰ পৰা যদি ভাল ফল পাবলৈ বিচাৰে তেতিয়া আপুনি এইটো এতিয়া খাদ্যটো তৈয়াৰ কৰিব লাগিব মাটিত এতিয়া খাদ্যটো কেনেকৈ তৈয়াৰ হ'ব এই মাটিৰ তলত কিছুমান সূক্ষ্ম জীৱ আছে লগতে কেঁচু কুমতি সব আছে এতিয়া যিহেতু মই এতিয়া ঢাকি থলোঁ প্ৰথম সুবিধাটো কি হ'ল ইয়াত ডাইৰেক্ট ৰ'দৰ তাপটো নপৰে মানে ইয়াত এখন কভাৰ হৈ গ'ল আৰু ৰ'দে কি কৰে আপোনাৰ এইবোৰ সিজাই পেলাব গোবৰ সাৰ হওক
ব্ৰইলাৰ ভুচি হওক এইবিলাক যিমান কেঁচু সাৰ দিলোঁ এইবোৰ চব শুকুৱাই সিজাই পেলাব তাত একো ৰসপিত নাইকিয়া কৰি দিব আৰু সেইটো তেনেকৈ সাৰ দিয়া নিদিয়া একেটাই কথা গতিকে কি কৰিছোঁ মই ইয়াত এনেকৈ ওপৰত মালচিং কৰিছোঁ ওপৰত আপুনি গছপাতে দিয়ক নৰা খেৰ দিয়ক যি দিলেও মুঠতে ওপৰত কভাৰিংটো কৰিব লাগিব তেতিয়া কি হ'ব এই ৰ'দে বেয়া কৰি নেপেলায় শুকুৱাই নেপেলায় আৰু ইয়াৰ পিছত কি হ'ব এতিয়া ইয়াৰ মাটিৰ ভিতৰত যিবোৰ জীৱ আছে সূক্ষ্ম জীৱই হওক বা কেঁচু কুমটি হওক সেইখিনি এতিয়া খাদ্যটো গছৰ কাৰণে তৈয়াৰ কৰিব এতিয়া আমাক চাউল দি দিলে নহ'ব আমি ডাইৰেক্ট চাউলটো খাব নোৱাৰোঁ সেইটো আমি সিজাই কৰিহে খাওঁ গতিকে গছকো বা মাটিডোখৰটো আপুনি সাৰ জাবৰ দি দিলে নহ'ব এইটো খাদ্যলৈ প্ৰস্তুত হ'ব লাগিব আৰু খাদ্যলৈ প্ৰস্তুত কোনে কৰিব মাটি তলত থকা সৰু সৰু জীৱবিলাক সেইবিলাকহে প্ৰস্তুত কৰিব আৰু এনেকৈ মালচিংটো দি থ'লে সেই মাটি তলৰ সৰু সৰু জীৱবিলাকে ইয়াত ওপৰলৈ উঠি আহিব এই বস্তুখিনি সিহঁতে খাব বা সিজাব মানে সহজ ভাষাত ক'বলৈ গ'লে ই খাদ্যলৈ ৰূপান্তৰ কৰিব তৈয়াৰ কৰিব খাদ্য তৈয়াৰ কৰিব এতিয়া এই ভাগে মই প্ৰায় 15-20 দিন এনেকৈ থৈ দিম ইয়াত অলপ পানীও ছটিয়াই দিম পাতলকৈ পানী ছটিয়াই 15-20 দিন পাৰিলে এমাহো থৈ দিয়ক আপুনি একো আপত্তি নাই এমাহ থওক 2 মাহ থ'লেও একো আপত্তি নাই যেতিয়ালৈকে আপুনি পুলিখিনি বেলেগত পচাই ল'ব গুটিবোৰ ট্ৰেত যেতিয়ালৈকে পুলিটো ৰুব পৰা টাইম হোৱা নাই তেতিয়ালৈকে এই মালচিং দি ঢাকি ৰাখি থৈ দিয়ক আৰু যেতিয়া পুলিবোৰ মেচিয়ৰ হৈছে 15-20 দিন এমাহৰ ভিতৰতো মেচিয়ৰ হৈ যাব যিকেইটা পুলি মই ইয়াত ৰুম বুলি ভাবিছোঁ তিয়ঁহ হওক বা দাংবডি মানে লেচেৰা হওক বা জিকা ভোল যিয়ে নহওক সেইকেইটা যেতিয়া মোৰ মেচিয়ৰ হ'ব ৰুব পৰা হ'ব তেতিয়া মই লাহেকৈ মালচিংটো অলপ আঁতৰাই ল'ম আৰু জেগাই জেগাই ৰুই যাম তাৰপিছত আপুনি চাব মোৰ শাক পাচলিৰ মানে গছৰ বৃদ্ধিটো কিমান ধুনীয়া হয় আৰু মালচিং কৰিলে আন এটা সুবিধা কি আছে ইয়াত অদৰকাৰী ঘাঁহ বনবোৰ নগজিব বা গজিলেও খুব কমকৈ গজিব আৰু এইটো কেলে মই 2 দিন মানে 15-20 দিন আগতেই এইটো প্ৰিপেয়াৰ কৰিবলৈ কৈছোঁ কি হয় দেখা যায় আমি সাৰ জাবৰ গছপুলিটো ৰোৱাৰ পিছত যদি দিওঁ ই খাৰ হৈ যাব পাৰে সাৰ নহয় খাৰ হৈ যাব ই কাৰণ গৰম হ'ব এইকেইদিন গৰম হ'ব খাৰ হ'ব গছপুলিটো মাৰিহে পেলোৱা চান্স থাকে আৰু যদি এনেকৈ আমি ৰাখি দিওঁ তেতিয়া ইয়াত এই গোবৰ জাবৰত যিমানটো গেছ উৎপন্ন হয় মিথেন গেছ উৎপন্ন হয় ইয়াত আৰু তেনেধৰণৰ বহুত ৰিয়েকশ্যন হয় সেই ৰিয়েকশ্যন হওঁতে ইয়াততো গছপুলিটো ৰোৱাই নাই এতিয়া মানে শাক পুলিকেইটা ৰোৱাই নাই গতিকে সেইটোৱে কষ্ট পোৱা কোনো চান্সে নাই গতিকে যদি সুবিধা হয় আপুনি পৰাপক্ষত গুটি ৰোৱাৰ 15-20 দিন বা এমাহ আগতে মাটিটো ৰেডি কৰি ল'ব তৈয়াৰ কৰি ল'ব তেতিয়া ইয়াত একো ইছ্যু নাথাকে পুলি মৰাৰো ইছ্যু নাথাকে আৰু ইয়াত যেতিয়াই পুলিটো দিম সি লহপহকৈ বাঢ়ি আহিব কেমিকেল ফাৰ্টিলাইজাৰৰ কথা নাজানো কিন্তু জৈৱিক সাৰ সদায় বহুত লাহে লাহে কাম কৰে সেইটো কাৰণে আমি অলপ টাইম দিবই লাগিব গছজোপাক গতিকে এতিয়া হৈ গ'ল খানা বনোৱাৰ সময় আমি যেনেকৈ ৰান্ধনিক শাক পাচলি চাউল তেল নিমখ যি আছে চব দি তাত মানে বনাবলৈ অলপ ৰ'ব লাগে খানাটো সিজিবলৈ তেনেকুৱা একেই কথা এতিয়া ইয়াতো এই বস্তুটো তৈয়াৰ হ'বলৈ ৰেডি হৈ মানে সময় দিব লাগিব তো এনেকুৱাটো নহয় আমি সিজাবলৈ দিলোঁ আৰু সেই সময়ৰ পৰাই ৰান্ধনিয়ে আমাক খাবলৈ বহাই থৈতো কেতিয়াও নিদিয়ে গতিকে আৰু থৈ দিলেও আমি এনেহে বহি থাকিম সেই তেনেকুৱাই এই লগে লগে সাৰ জাবৰ দি লগে লগে ৰুলে গছটো মানে পুলিটো বৃদ্ধিয়ে হ'ব নোৱাৰে কাৰণ ইয়াৰ পৰা খানাটো ৰেডিয়ে হোৱা নাই ই খাবলৈ পালেহে বৃদ্ধি হ'ব গতিকে একেই কথা এই জৈৱিক সাৰৰ ক্ষেত্ৰত সেই একেই কথাই হয় এই খানাটো বনি লওক খানাটো বনাৰ লগে লগে যেতিয়া খাবলৈ দিম পুলিটো তেতিয়া সি লগে লগে বৃদ্ধি হ'ব কথাটো সিমানেই আৰু এতিয়া হ'ল যোৱা সপ্তাহৰ ভিডিঅ'ৰ ফলাফলৰ সময় আজি প্ৰায় 1 সপ্তাহ হৈ গ'ল যোৱা দেওবাৰৰ ভিডিঅ'ত মই আপোনালোকক কৈছিলোঁ যিকোনো এটা কমেণ্ট কৰক তাৰ কমেণ্টৰ ভিতৰৰ পৰা মই ৰেণ্ডম এটা কমেণ্ট কম্পিউটাৰ মোক বাছি উলিয়াই দিব তেখেতক মই উপহাৰটো দিম গতিকে এতিয়া মই কম্পিউটাৰত ৰেণ্ডম কমেণ্ট এটা বাছি উলিয়াই দেখুৱাম আপোনালোকৰ সন্মুখতে আৰু তেখেতে উপহাৰটো পাবলৈ সক্ষম হ'ব আৰু এটা লগতে কথা কৈ থওঁ তলত দিয়া স্ক্ৰীনৰ নাম্বাৰটোত যিজনেই সৌভাগ্যৱান হ'ব তেওঁ সেই নাম্বাৰটোতে মোক সম্পূৰ্ণ এড্ৰেছ মানে ঠিকনাটো লগত ফোন নাম্বাৰটো দিবলৈ নাপাহৰিব আৰু পিন কোডটো দিবলৈ নাপাহৰিব এইকেইটা দি মোক হোৱাটছএপ কৰি দিব আৰু লগতে মই অকল বেঙেনা গুটিয়ে নহয় আৰু মোৰ ওচৰত যি গুটি আছে সকলোখিনি গুটি মই আপোনাক পঠিয়াই দিম তাৰ পিছতে এটা ৰিকুৱেষ্ট আছে আপোনালোকৰ আগত যদি
এনে ধৰণৰ ভিডিঅ' খেতিৰ বিষয়ে আপোনালোকৰ ভাল লাগে বা মই বনোৱা ভিডিঅ'বোৰ যদি আপোনালোকৰ ভাল লাগিছে তেতিয়া আপোনালোকে প্লিজ কমেণ্ট এটা কৰিব ভাল লাগিলে ভাল লাগিছে বুলি লিখিব আৰু যদি বেয়াও লাগে তেতিয়াও লিখিব একো মই তাত বেয়া পাবলগীয়া একো নাই আপোনালোকৰ ফিডবেকটো মোৰ কাৰণে বহুত দৰকাৰী মই তেতিয়াহে গম পাওঁ যে মোৰ ভিডিঅ'টো বনোৱা কিবা এটা মানে কামত দিছে বা ভাল হৈছে নাই হোৱা তেতিয়াহে গম পাম যিসকলে বাৰু কমেণ্ট দিছে তেখেতলোকক বহুত বহুত ধন্যবাদ আৰু বাকি থকা সকলেও মই কমেণ্ট কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি কিছুমানে কমেণ্ট লিখিবলৈ বহুত এলাহ কৰে বা বেয়া পায় তেতিয়া আপোনালোকে লাইক বটন আছে লাইক দিব আপোনালোকৰ মানে ছাপোৰ্টটো বহুত প্ৰয়োজন আপোনালোকৰ ছাপোৰ্ট পালেহে মই উৎসাহ পাওঁ আৰু নতুনকৈ ভিডিঅ' বনাবলৈ বা আৰু কষ্ট কৰিবলৈ গতিকে সেইটো নাপাহৰিব কিন্তু আপোনালোকে লাইক বা কমেণ্ট দিব আৰু বেয়া পালেও লিখিব ভাল পালেও লিখিব আহক এতিয়া ফলাফলটো চাওঁ এতিয়া প্ৰথমতে comment on my YouTube video. এতিয়া ওলাই যাব ভিডিঅ' URL টো বিচাৰিছে ইয়াতে মই যেটো ভিডিঅ' সিলেক্ট কৰিছিলো সেই ভিডিঅ'টো হৈ গ'ল প্ৰায় ইয়াতে মই পেষ্ট কৰি দিম এতিয়া ইয়াত ক্লিক কৰি দিয়া লগে লগে নামটো ওলাই যাব আৰু আপোনালোকে গম পাব এই ব্যক্তিজন কোন বা ব্যক্তিগৰাকী কোন ইয়াতে ক্লিক কৰিম এতিয়া সাৰ্চিং কৰি আছে সাৰ্চ কৰি আছে যিকোনো এটা ৰেন্ডম কমেন্টে শো কৰিব ইয়াত মোৰ একো কৰিব লগিয়া নাই তলত ইয়াত আকৌ ষ্টাৰ্ট অটোমেটিং দিছে ষ্টাৰ্ট কৰি দিলে আহি যাব চাগে নহয় এটো মেবি লেটাৰ এটো আহিলে কমল মেধি 6926 তেখেতৰ কমেন্টটো সিলেক্ট কৰিছে দাদা মই জৰহাটৰ পৰা চাই আছো মোৰ ঘৰ কিন্তু নলবাৰীত পাৰিলে মোক অলপ আপোনাৰ পৰা বিধান লাগিছিল এই কমেন্টটো সিলেক্ট হৈছে আৰু ইয়াত মই একো কৰিব নাই যদি কমল মেধি আপুনি এই ভিডিঅ'টো চাবলৈ পায় বা চাই তেতিয়া আপুনি মোক অতি সোনকালে হোৱাটছএপত মোৰ দিবলগীয়া এড্ৰেছ বা ফোন নম্বৰ হেগিটা দি দিব গতিকে ওলাই গ'ল কোন আজিৰ লাকি কমেন্টাৰ তেখেতে যিমান পাৰে সোনকালে মোক দি দিব আৰু ইমানখিনিকে ক'বলৈ আছিল ভাল খাদ্য খক আৰু সুস্থ হৈ থাকক কমেন্ট কৰক আৰু লাইক কৰিবলৈ নাপাৰিব আজি ভিডিঅ'টো ইমানতে সামৰো ধন্যবাদ